পাঁচটা বজাৰ পৰা লাইন কৰিও আমাৰ কাম নহয়, আগৰ কাম থাকি যায়, পিছৰ কামখিনি হৈ যায়। আমাৰ আজি এসপ্তাহ ধৰি কাম কৰিছোঁ, আমাৰ কাম হোৱা নাই। আজি আকৌ পাঁচটা বজাৰ পৰা লাইন ধৰি আমি লিষ্ট বনাব থাকে, তাৰে আঠাইছ নম্বৰটো গুচি যায়, তাৰ মাজতে সেইটো কৰি দিয়ে। ডিক্লাৰেশ্যনৰ কাৰণে আমি ৰখি থাকিব লগা হৈছে। এই আমাৰ ফৰলেনত দোকান গৈছে, কিছুমানৰ গছ গছনি গৈছে, এতিয়া আমাৰ সেইটো ৰেজিষ্টাৰ হোৱা নাই। এই ৰেজিষ্টাৰ কৰিবৰ কাৰণে আমি এতিয়া লাইন ল'ব লগা হৈছে। কাৰণটো মানে এতিয়া নম্বৰ ল'ব লাগিব, নম্বৰ ল'লে যা দলিল একৰ পৰা বিছলৈকে হ'ব, তেওঁ পাব। আৰু এখনকৈ নহয় বিছখনকৈ কাগজ ইয়াত জমা লৈছে বাইদেউ, তাতকৈ বেছি কাম কৰিব পৰা নাই। বাইদেউ ডিউটি আছে, কিছুমান বেলেগ ডিউটি আছে। আমি তিনিটা বজাৰ পৰা ৰখিও আমাৰ কাম নহয়, ৰাতিপুৱা চাৰিটা বজাৰ পৰা ৰখিও কাম নহয়। এতিয়া বাইদেউ যেনেকুৱা অসুবিধা হৈছে বা বাইদেউ কৰি গৈছে, কিন্তু তাৰ ভিতৰত আমাৰো অসুবিধা হৈছে, এতিয়া আমি ৰাতিপুৱা থাকিম। ৰেজিষ্টাৰ বাইদেউ এগৰাকীয়ে কেইবাটাও কাম চম্ভালিবলগীয়া হৈছে। বাইদেউ আহি পাওঁতে দেৰি হয়, বাইদেউ বিছখনতে কৰিব নোৱাৰে, কাৰণ বাইদেউ আৰু বেলেগ বেলেগ কামো থাকে। বাইদেউ যথেষ্ট কামেই কৰিছে, কিন্তু আমি সেইটো কাৰণে আজি লাইনত, আজি সোনকালে লাইনত ৰৈছোঁ যাতে আমাৰ কাইলৈ কামটো হৈ যায়। আপোনালোকৰ মূল সমস্যাটো উপপঞ্জন নথকাৰ কাৰণে হৈছে, এজন যদি পূৰা ৰাতিপুৱা দহটাৰ পৰা পাৰ্মেণ্ট থাকিলে আমাৰ এই প্ৰব্লেমটো নহয়।